শেহতীয়াকৈ অসম চৰকাৰে সামাজিক বনানীকৰণত যি নিযুক্তি দিলে ফিক্সাৰ্ছৰ নিযুক্তিৰ ক্ষেত্ৰত সংঘটিত হ'ল ব্যাপক কেলেংকাৰী। ইতিমধ্যে অসম চৰকাৰে যদিও বা বাৰম্বাৰ এটা কথাই কৈ আছে যে নিযুক্তি প্ৰক্ৰিয়াত নিকা তেওঁলোকে কৰিবলৈ যত্ন কৰিছে, কিন্তু তাৰ মাজতে আমাৰ হাতত থকা তথ্য অনুসৰি সামাজিক বনানীকৰণত যি অসমত 533 জনক নিযুক্তি দিলে ফিক্সাৰ্ছ হিচাপে, সেইখিনিত কিন্তু ব্যাপক কেলেংকাৰী সংঘটিত হৈছে। বিশেষতে লখিমপুৰ জিলাত নিযুক্তি দিয়া সৰ্বমুঠ 60 জনক, সেই 60 জনেই সম্পূৰ্ণ আছিল একোজন ভুৱা কৰ্মচাৰী, যিহেতু কোনো ধৰণৰ তেওঁলোকে আগতীয়াকৈ খাতি নথকাকৈ তেওঁলোকক আচলতে তেওঁলোকে কেনেকৈ নিযুক্তি পালে আৰু যিসকলে প্ৰকৃততে পাব লাগে তেওঁলোকক বঞ্চিত কৰা হ'ল। মোৰ লগত একাংশ বঞ্চিত তেনেকুৱা কৰ্মচাৰী আছে, কেজুৱেল লেবাৰ আছে, তেওঁলোকৰ লগত মই কথা পাতিবলৈ যত্ন কৰিম। কিন্তু তাৰ পূৰ্বে কওঁ যে এইবাৰ কিন্তু সামাজিক বনানীকৰণত যি নিযুক্তি হ'ল 2024 চনৰ 1 জানুৱাৰীত এক বৃহৎ কেলেংকাৰী সংঘটিত হৈছে, আৰু যদি তদন্ত কৰে তেতিয়াহ'লে জুলুঙাৰ মেকুৰী ওলাই পৰিব। আমি লখিমপুৰৰ পৰা এই তদন্ত প্ৰক্ৰিয়াৰ সবিশেষ জনাই থাকিবলৈ আমি আমাৰ দৰ্শকসকলক যত্ন কৰিম। আৰু এতিয়া প্ৰথমে মই যিসকল ইয়াত বঞ্চিত শ্ৰমিক আছে তেওঁলোকৰ লগত কথা পতাৰ যত্ন কৰিম। আপুনি কিমান চনৰ পৰা খাটি আছিলে? মই 93ৰ পৰা খাটি আছোঁ। এতিয়া শেহতীয়াকৈ যিখন তালিকা 2024 চনৰ 1 জানুৱাৰীত ওলালে, তাত আপোনাৰ নাম? মোৰ নাম লেখন শইকীয়া। এতিয়া নাই, মোৰ নাই, বৰ্তমান নাই। আমি বঞ্চিত হৈ আছোঁ সেই কামৰ পৰা। কিন্তু আপোনালোকক ৰেগুলাৰ কৰিব লাগে বুলি আপোনালোকেতো আবেদন কৰিছিল, আপোনালোকৰ তালিকাও প্ৰস্তুত হৈছিল। হৈছিলে, কিন্তু ছাৰে আমাৰ ইয়াৰ পৰা কাগজো পঠিয়াইছিলে, কিন্তু আমি নাপালোঁ। যিখিনি অবৈধ মানুহ সেইসকলে পালে, কাৰণ আমি সেইসকলৰ এজনকো আমি চিনি নাপাওঁ। হয়, বৰ্তমান আমাৰ ছ'চিয়েল প্ৰেছত সেইসকলে কাম কৰে। আপোনাক কিমান বছৰ হ'ল? মোৰ 93ৰ পৰা কাম কৰিছিলোঁ, আপোনাৰ আজি 20-22 বছৰ বেছি হ'ব লাগে। ডেইলি লেবাৰ হিচাপে কাম হয়? ডেইলি লেবাৰ। আপুনি কিমান দিন কাম কৰি আছে? মই আজি 87ৰ পৰা মই কাম কৰি আছোঁ। এতিয়া আপোনাৰ যিখন ফিক্স পে তালিকা আহিলে, আৰু তাত নাম আছে নে নাই? নাই, তাত নাম নাই। মানে আপুনিও বঞ্চিত? বঞ্চিত। লখিমপুৰ টোটেল কিমানজন বঞ্চিত হৈ আছে? লখিমপুৰ আমাৰ 50 জনৰ বেছি বুলি আমি 50 জনৰ বেছি আছে। হয়, আমি দৰ্শকসকলক কওঁ যে লখিমপুৰত সৰ্বমুঠ আছিল তেনেকুৱা আগতে ডেইলি লেবাৰ হিচাপে খাটি থকা সামাজিক বনানীকৰণ বিভাগত 51 জন আছিল। কিন্তু শেহতীয়াকৈ ফিক্সাৰ্ছৰ যিখন তালিকা, সেই ফিক্সাৰ্ছৰ যিখন তালিকা, সেইখনত কিন্তু 60 জনক নিযুক্তি দিয়া হৈছে। তাতে আচলতে সকলোখিনি কথা ওলাই পৰে, আৰু এই সকলোকে আচলতে পাব লাগিছিলে নিযুক্তি ফিক্সাৰ্ছত, কিন্তু এইসকলক বঞ্চিত কৰি প্ৰকৃততে এই বিষয়াবৰ্গৰ একাংশ বিষয়া কৰ্মচাৰীৰ অঙহী বঙহীক চাকৰি দিলে ফিক্সাৰ্ছ হিচাপে, আৰু তাৰ উপৰিও নগদ ধনৰ লেনদেন হৈছে বুলি সকলোৱে দাবী কৰিব বিচাৰে। কি কৰে, কি কি ভাবে আচলতে চাওক যে আপুনি পাব লাগে, আপোনালোকে পালে বেলেগে, ক'ত কি হৈ গ'ল, খেলিমেলি কেনেকৈ হৈ গ'ল? তাত খেলিমেলি মানে আমাৰ 51 জন যিকেইজন পঠিয়াইছিলে তাৰ ওপৰতো আমি পাবলগীয়া ন, তাকে এতিয়া তেওঁলোকে 60 জন পাই গ'ল। তাতে আমি এতিয়া তেওঁলোকতো অবৈধ মানুহ, পাবলগীয়া আছিলে আমি, তাৰ ওপৰত আমি এতিয়া তাত আমি কি কৰিম আৰু? কিমান বছৰ আপুনি খাটি আছে? এতিয়া আমাৰ 22 বছৰমান হ'ল মোৰ খাটি থকা। এইবাৰ নাম নাহিল? নাহি নাহিল। এতিয়াতো আপোনাৰ বেলেগ চাকৰিও সময় নাই? নাই নাই, বয়স গুচি গ'লতো এতিয়া। বয়স গুচি গ'ল। আপুনি কিমান বছৰ খাই দিলে? একেলগতে কৰোঁ আমি, একেলগে কৰা, একেলগে কৰা। কিন্তু ফিক্সাৰ্ছৰ যিখন তালিকাত নাম আপোনাৰ নাহিল? নাই নাই নাই। হয়, আচলতে এইসকলক আপোনাৰ একেই না? একেই, আপোনাৰ একেই। হয় আছে, কেৱল সেইসকলেই নহয়, মই পুনৰ কৈছোঁ যে লখিমপুৰ জিলাত সৰ্বমুঠ আছিলে 51 জন। 51 জন আছিলে, কিছুমানে যদি 1993ৰ পৰা খাটি আছে, কিছুমানে 1996ৰ পৰা খাটি আছে, কিন্তু সেই সকলোখিনিক বঞ্চিত কৰি এখন নতুন তালিকা 2024 চনৰ 1 জানুৱাৰীত প্ৰকাশ কৰিলে ফিক্সাৰ্ছ হিচাপে। পাব লাগিছিলে এইসকল লোকে, কিন্তু পালেগৈ বেলেগে। সেইসকল যিসকলে বৰ্তমান ফিক্সাৰ্ছ হিচাপে এপইণ্টমেণ্ট পালে, তেওঁলোকে কোনো কোনো কাৰণতে কেতিয়াও সামাজিক বনানীকৰণ বিভাগত উপস্থিতেই হৈ পোৱা নাই, তেওঁলোকে এজন এজন কেজুৱেল লেবাৰ হিচাপে কাম কৰি পোৱা নাই। এই সমগ্ৰ প্ৰক্ৰিয়াটোত কথাখিনি প্ৰতিক্ৰিয়া ব্যক্ত কৰিবৰ কাৰণে টাই হোম ছাত্ৰ সন্থাৰ সভাপতিও মোৰ লগত উপস্থিত আছে, মই কথা পাতিবলৈ যত্ন কৰিম। কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব যে চৰকাৰ এখনে বাৰম্বাৰ কৈ থাকে যে নিযুক্তি প্ৰক্ৰিয়াত নিকা হৈছে বা কোনো ধৰণৰ বেমেজালি দুৰ্নীতি হোৱা নাই, এতিয়া আমি কাৰ্যক্ষেত্ৰত যিটো দেখিছোঁ এই কথাটোত আপোনালোকে কেনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? হয়, যিহেতুকে চৰকাৰখনে নিকা ভাৱপূৰ্ণভাৱে নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰা আমি দেখিছোঁ, কিন্তু এতিয়া শেহতীয়াভাৱে 2024 চনৰ 1 জানুৱাৰী দিনাখন এখন লিষ্ট প্ৰকাশ হৈছে অসম চৰকাৰৰ তৰফৰ পৰা। কিন্তু ইয়াত আমি জানিব পাৰিছোঁ সকলো নিযুক্তি প্ৰক্ৰিয়াত নিযুক্তিত থকা সকলো শ্ৰমিক অবৈধ, আৰু প্ৰকৃত যিসকল নিযুক্তি প্ৰক্ৰিয়াত থকা নিযুক্তি কাম কৰি থকা যিসকল মানে শ্ৰমিক তেওঁলোকক কিন্তু বঞ্চিত কৰা হ'ল। কোন আছে ইয়াৰ অন্তৰালত? কোন আছে কিবা কথা আপুনি কিবা কম? ইয়াৰ অন্তৰালত যিকেইজন ব্যক্তি আছে সেইকেইজন ব্যক্তি আমি ভৱিষ্যত সময়ত আপোনালোকক প্ৰকাশ কৰিম, যিহেতুকে বৰ্তমান সময়ত আমি লিষ্টখন পাবলৈ সক্ষম হৈছোঁ, আৰু তেওঁলোকৰ ওপৰত চৰকাৰৰ ওচৰত আমি তেওঁলোকৰ বিপক্ষে যি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণৰ ব্যৱস্থা নিতান্ত আমিও চকু ৰাখিম যে এইসকলক বঞ্চিত কৰি যিসকলক ভুৱা শ্ৰমিকক নিযুক্তি দিয়া হ'ল ইয়াৰ অন্তৰালত কোন? এইখন চৰকাৰে প্ৰত্যেকদিনাই জাহিৰ কৰি থাকে যে নিযুক্তি প্ৰক্ৰিয়াত অন্ততঃ কোনো ধৰণৰ দুৰ্নীতি কেলেংকাৰী হোৱা নাই। এইখন চৰকাৰৰ দিনত
ৰজাৰ ঘৰৰ চকুৰ সন্মুখত কেনেকৈ এইসকলক বঞ্চিত কৰি ভুৱা শ্ৰমিকক কোনে নিযুক্তি দিলে, ইয়াৰ অন্তৰালত কোন আছে, সবিশেষ আমি পিছৰ বাতৰিত আমাৰ দৰ্শকসকলক জনাবলৈ যত্ন কৰিম। কিন্তু এটা কথা সঁচা, এই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখনকো কিন্তু ফাঁকি দিয়া মানুহ লখিমপুৰত আছে, অসমৰ বিভিন্ন প্ৰান্তত আছে। সেইখিনিক কিন্তু চিনাক্তকৰণ কৰি যদি উপযুক্ত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে দুৰ্নীতি নিৰ্মূল হৈছে বুলি আমি এনেই ভাষণত ফুল জাৰি মাৰি থাকিলে নহ'ব।